মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং। আৰু ফাইনেলি আমি আহি পালোঁ নৱগ্ৰহ মন্দিৰ, আৰু আজি আমাৰ পূজা আছে, গ্ৰহ পূজা। তো পূজা কৰিম আৰু আপোনালোকক দেখুৱাই থাকিম। বহুত বেছি ৰ'দ, সেইটো কাৰণে চকুৰ দুটা অকণমান নোকা নোকা হৈ আছে। আৰু দেউতা মাৰ লগত আছে, এতিয়া পূজা কৰিম আৰু যদি পাৰোঁ পূজা অকণমান দেখুৱাব চেষ্টা কৰিম, আপোনালোকে চাই থাকিম। পূৰা একদম হাই। আৰু এয়া হৈছে নৱগ্ৰহ মন্দিৰ, আৰু এই মন্দিৰটোত বান্দৰ বহুত বেছি আছে, আৰু ইয়াতে লিখা আছে বান্দৰৰ পৰা সাৱধান। আৰু এতিয়া মন্দিৰৰ বাহিৰখিনি আপোনালোকক দেখুৱাইছোঁ, যদি সম্ভৱ হয় ইয়াৰ ভিতৰখিনি আপোনালোকক অকণমান দেখুৱাব চেষ্টা কৰিম। আহকচোন আমি ভিতৰত যাওঁ আৰু যদি পাৰোঁ আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ। বোলক জোতা চেণ্ডেলখিনি থৈ লওঁ অহা ফাৰ্ষ্ট টাইম। আৰু আহি পালোঁ মন্দিৰ, আৰু আপোনালোকক আজি দেখুৱাম গ্ৰহ পূজা আছে মোৰ। তো এয়া মা দেউতা আহি আছে, আৰু ইয়াত এতিয়ালৈকে দুটা বান্দৰ দেখিছোঁ, বহুত দেখা নাই। আৰু আপোনালোকক যিমানখিনি পৰা আজি দেখুৱাই থাকিম নৱগ্ৰহ মন্দিৰৰ পৰিৱেশ। আৰু এই মন্দিৰটোত মানে ৰিপেয়াৰিঙৰ কাম চলি আছে, বহুত পুৰণি হ'ল, সেইটো কাৰণে কিবা অকণমান প্ৰব্লেম হৈছে চাগে, আৰু সেইটো কাৰণে ৰিপেয়াৰিঙৰ কাম চলি আছে। আহকচোন আমি এতিয়া গৈ লওঁ আৰু আপোনালোকক দেখুৱাই থাকিব লওঁ। ইয়াতে এখেতে আমাৰ সৌজন্য কৰি আছে। আমাৰ পূজা কৰা বহুত ভালকে হৈ গ'ল, হোমযজ্ঞ হৈ গ'ল, হোমৰ ভোগ লৈছো, আৰু এয়া দেউতাই শিলিকা দি আছে। আৰু আমাৰ পূজা ভালকে হ'ল, আৰু এতিয়া আমাক প্ৰসাদ দিছে, প্ৰসাদো খাই লওঁ, প্ৰসাদখিনি খাই লওঁ আৰু আপোনালোকক দেখুৱাই থাকিম যিমানখিনি পাৰোঁ চাই থাকিম। আৰু এয়া ইমান ধুনীয়াকৈ দিছে, চাওকচোন এয়া প্ৰসাদ, আৰু এইপিনে দিছে ক্ষীৰ, যিহেতু আমি তিনিটা মানুহ সেইটো কাৰণে এনেকৈ দিছে, এয়া ক্ষীৰ আৰু এয়া প্ৰসাদ। মন্দিৰ দৰ্শন হৈ গ'ল, প্ৰসাদো খালোঁ, চব হৈ গ'ল, খুব ভালকৈ আমাৰ পূজা হৈ গ'ল। আৰু এতিয়া আমি ঘৰত যাম, মানে বাহঁত আহি আছে, বাহঁতক দেখুৱাম আপোনালোকক, সিহঁতেও পূজা কৰি ল'ব, আহি পোৱাত সিহঁত দেৰি হৈ গ'ল, সেইটো কাৰণে সিহঁত আহি আছে আমাৰ। এতিয়া আমি গৈ আছোঁ তলত আৰু আপোনালোকক দেখুৱাই থাকিম। আৰু ফাইনেলি বাইদেউহঁত আহি পেলাই, এয়া মা মা আহি পেলাই আৰু এইপিনে দেউতা, এয়া দেউতা। তো এতিয়া বাইদেউহঁতে পূজা কৰিব, আৰু পূজা কৰাৰ পিছত আপোনালোক কি ককা মামা ককা আৰু মামা আইতাৰ কোলাত আছে, আৰু আঙুঠি কি ককাই মামা ককাই কি আঙুঠি দিছে তোমাক, ভিডিও বনাইছো হাই কোৱা।